ছাত্ৰ-ছাত্ৰীসকল, প্ৰথমেই মই উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ সকলো ছাত্ৰ-ছাত্ৰীকে ধন্যবাদ জনাইছোঁ। কাৰণ ভূগোলৰ ছাত্ৰ-ছাত্ৰীসকলে ইয়াৰ আগতে মই দিয়া সকলো পাঠদানৰ ভিডিঅ' আৰু প্ৰশ্নোত্তৰসমূহ চাইছা আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিছা, লগতে শ্বেয়াৰো কৰিছা। সেইকাৰণে মই ভূগোলৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে পাঠ অনুযায়ী পাঠৰ মাজৰ অতিৰিক্ত প্ৰশ্নোত্তৰসমূহ দিবলৈ লৈছোঁ। আৰু আজি মই উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ভূগোলৰ প্ৰথম খণ্ড মানৱ ভূগোলৰ মৌলিক তত্ত্বৰ পৰা প্ৰথম অধ্যায় প্ৰকৃতি আৰু পৰিসৰ সম্পৰ্কে সকলো অতিৰিক্ত প্ৰশ্নোত্তৰ এই ভিডিঅ'টোৰ যোগেদি তোমালোকক দিব বিচৰা হৈছে। প্ৰথমেই মই জানিবলগীয়া তথ্য কিছুমান ক'ম আৰু তাৰ পাছত অতিৰিক্ত প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিম। জানিবলগীয়া তথ্য, পৰিৱেশিক নিৰ্ধাৰণবাদ, পৰিৱেশিক নিয়ন্ত্ৰণবাদ, পাৰিপাৰ্শ্বিক নিৰ্ণয়বাদ আৰু মানৱৰ প্ৰকৃতায়ন, এই সকলোৰে অৰ্থ একেটাই। এইটো কথা তোমালোকে মনত ৰাখিবা, এই শব্দকেইটাৰ অৰ্থ একেটাই। যিকোনো এটা শব্দৰ যদি তোমালোকক কিবা লিখিবলৈ আহে, চমুটোকা লিখা বা কাক বোলে এনেধৰণৰ প্ৰশ্ন আহে, তেতিয়া উত্তৰ একেটাই হ'ব। আৰু ইংৰাজীত ডিটাৰ্মিনিজিম বা এনভাইৰনমেণ্টেল ডিটাৰ্মিনিজিম বা এনভাইৰনমেণ্টেল ডিটাৰ্মিনিজিম বা দ্য নেচাৰেলাইজেশ্যন অৱ হিউমেন বুলি কোৱা হয়। দ্বিতীয় কথাটো হৈছে সম্ভাৱ্যবাদ, সম্ভাৱনাবাদ বা প্ৰকৃতিৰ মানৱায়ন, এই সকলোবোৰ একেই, একেটাই অৰ্থ বুজায়। ইংৰাজীত পচিবিলিজিম বুলি কোৱা হয় বা হিউমেনাইজেশ্যন অৱ নেচাৰ বুলি কোৱা হয়। তৃতীয়, পৰৱৰ্তী নিৰ্ধাৰণবাদ বা নব্য নিয়ন্ত্ৰণবাদ বা নব্য নিৰ্ণয়বাদ, ৰোধ আৰু গতি নিয়ন্ত্ৰণবাদ, এই সকলোবোৰৰ অৰ্থ একেই, ইংৰাজীত নিঅ' ডিটাৰ্মিনিজিম বা ষ্টপ এণ্ড গ' ডিটাৰ্মিনিজিম বুলি কোৱা হয়। এতিয়া আমি প্ৰশ্নোত্তৰসমূহ চাওঁ আহা। এই প্ৰশ্নোত্তৰসমূহ পাঠৰ মাজৰ পৰা মই বাছি লৈছোঁ। 1 নং প্ৰশ্ন, নব্য নিৰ্ণয়বাদী দৃষ্টিভংগীৰ উপস্থাপক কোন? উত্তৰ, নব্য নিৰ্ণয়বাদী দৃষ্টিভংগীৰ উপস্থাপক গ্ৰিফিথ টেইলৰ। 2 নং প্ৰশ্ন, পাৰিপাৰ্শ্বিক নিৰ্ণয়বাদ বুলিলে কি বুজা? উত্তৰ, পৃথিৱীৰ বিভিন্ন অঞ্চলৰ মানুহৰ ক্ৰিয়াকলাপ একে নোহোৱাৰ মূলতেই হ'ল পৰিৱেশৰ আঞ্চলিক পাৰ্থক্য, এই ধাৰণাটোকে পাৰিপাৰ্শ্বিক নিৰ্ণয়বাদ বোলে। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে এই অতিৰিক্ত প্ৰশ্নোত্তৰসমূহ চোৱাৰ লগতে পাঠভিত্তিক প্ৰশ্নোত্তৰসমূহৰ ভিডিঅ'টোও চাবা, লগতে পাঠদানৰ ভিডিঅ'টোও চাবা। এই 3টা ভিডিঅ' যেতিয়া তোমালোকে চাবা আৰু প্ৰত্যেকটো অধ্যায়ৰে এনেকুৱা 3টাকৈ তোমালোকে ভিডিঅ' পাবা, গোটেইকেইটা ভিডিঅ' চোৱাৰ পাছত তেতিয়া ফাইনেল পৰীক্ষাত দেখিবা যে এইখিনিৰ পৰাই তোমালোকৰ প্ৰশ্ন আহিছে। 3 নং প্ৰশ্ন, সম্ভাৱ্যবাদ বুলিলে কি বুজা? উত্তৰ, মানৱ ভূগোলৰ এটা দিশৰ মতে প্ৰাকৃতিক পৰিৱেশক প্ৰয়োজন অনুসৰি মানুহে নিজেই সালসলনি কৰি ল'ব পাৰে বা কৰাৰ সম্ভাৱনা থাকে। মানৱ ভূগোলৰ এই মতবাদটোকে সম্ভাৱ্যবাদ বোলে। এই ধাৰণাটোৰ পৰ্বতক ভাইডেল দা লা ব্লাচি। 4 নং প্ৰশ্ন, পাৰিপাৰ্শ্বিক নিৰ্ণয়বাদ সমৰ্থন কৰা দুজনমান ভূগোলবিদৰ নাম লিখা। উত্তৰ, পাৰিপাৰ্শ্বিক নিৰ্ণয়বাদ সমৰ্থন কৰা ভূগোলবিদসকল হ'ল ষ্ট্ৰেবো, মেকিণ্ডাৰ, ডেভিছ, ৰবাৰ্ট মিল আদি। 5 নং প্ৰশ্ন, সম্ভাৱ্যবাদৰ পৰ্বতক কোন আছিল? উত্তৰ, সম্ভাৱ্যবাদৰ পৰ্বতক আছিল ভাইডেল দা লা ব্লাচি। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে আগৰ ভিডিঅ'সমূহ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো পাবা। ডেছক্ৰিপশ্যনত মই লিংক দি দিম, তাতে ইয়াৰ আগতে মই আপলোড কৰা সকলো ভিডিঅ' পাবা আৰু তেনেকৈ পাঠ অনুযায়ী সেইবোৰ চোৱাৰ পিছত এই অতিৰিক্ত প্ৰশ্নোত্তৰবোৰ চাই ল'বা। মই সদায় এনেকৈ এটা এটা অধ্যায়ৰ অতিৰিক্ত প্ৰশ্নোত্তৰৰ ভিডিঅ' তোমালোকক আগবঢ়াই গৈ থাকিম। পাঠদানৰ ভিডিঅ' আৰু পাঠভিত্তিক প্ৰশ্নোত্তৰৰ ভিডিঅ' ইতিমধ্যে আপলোড কৰা হৈ গৈছে। 6 নং প্ৰশ্ন, নব্য নিৰ্ণয়বাদ বুলিলে কি বুজা? উত্তৰ, প্ৰকৃতিয়ে মানুহক যিদৰে সম্পূৰ্ণৰূপে দমন কৰি ৰাখিব নোৱাৰে, একেদৰে মানুহেও প্ৰকৃতিক সম্পূৰ্ণৰূপে এৰাই চলিব নোৱাৰে। অৰ্থাৎ পাৰিপাৰ্শ্বিক নিৰ্ণয়বাদ বা সম্ভাৱ্যবাদ কোনোটোৱেই সম্পূৰ্ণৰূপে বাস্তৱ ক্ষেত্ৰত প্ৰযোজ্য নহয়। তাৰ পৰিৱৰ্তে দুয়োটা মতবাদৰ মাজেৰে এৰা ধৰাৰ মাধ্যমেৰেহে মানুহ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক বৰ্তি থাকে। এই ধাৰণাটোকে নব্য নিৰ্ণয়বাদ বোলা হয়। নব্য নিৰ্ণয়বাদ ধাৰণাটোৰ উপস্থাপক গ্ৰিফিথ টেইলৰ। ছাত্ৰ-ছাত্ৰীসকল, যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে লাইক কৰিবা, কিবা সুধিব লগা থাকিলে কমেণ্ট কৰিবা আৰু লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে আমাৰ চেনেল ডি ডি আৰ্ট চাই আছা, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।